কাশ্মীৰত সন্ত্ৰাসবাদীৰ গ্ৰেনেড আক্ৰমণত নিহত হোৱা ধেমাজিৰ চিচিবৰ গাঁও গেলুৱাৰ চি আৰ পি এফৰ জোৱান মৃত্যুঞ্জয় চুতীয়াৰ মৃতদেহ আজি ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰত উপস্থিত হয়হি। কাশ্মীৰত কৰ্তব্যৰত অৱস্থাত সন্ত্ৰাসবাদীৰ গ্ৰেনেড আক্ৰমণত চিচিবৰ গাঁৱৰ এইগৰাকী জোৱান শ্বহীদ হোৱাৰ পাছত তেওঁৰ মৃতদেহ ইণ্ডিগ' বিমানেৰে আহি ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰত উপস্থিত হয়হি। চি আৰ পি এফৰ ডি আই জি ৰাজীৱ ৰঞ্জন, অসম আৰক্ষীৰ ডি আই জি জে দলে আৰু চি আৰ পি এফৰ ভাৰপ্ৰাপ্ত চি অ' মহেন্দ্ৰ কুমাৰ, ডিব্ৰুগড় আৰক্ষী অধীক্ষককে ধৰি আত্মীয় স্বজন আৰু অন্যান্যসকলে সামৰিক মৰ্যাদাৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। ইয়াৰ পাছতেই পুষ্পসজ্জিত বাহনেৰে ধেমাজিৰ গেলুৱালৈ লৈ যোৱা হয়। কাশ্মীৰৰ গাণ্ডাৰৱাল জিলাত অনুষ্ঠিত কৰা জিলা উন্নয়ন পৰিষদৰ নিৰ্বাচনত সুৰক্ষাৰ দায়িত্বত নিযুক্ত হৈছিল শ্বহীদ জোৱানজন। বৃহস্পতিবাৰে সন্ধিয়া প্ৰায় 5 বজাত কৰ্তব্যৰত অৱস্থাত গ্ৰেনেডেৰে আক্ৰমণ কৰাত 4 জনকৈ চি আৰ পি এফৰ জোৱান আহত হৈছিল। ইয়াৰে মাজত আছিল চিচিবৰ গাঁৱৰ গেলুৱা আদৰ্শ গাঁৱৰ ছবিলাল চুতীয়া আৰু চন্দ্ৰিকা চুতীয়াৰ পুত্ৰ মৃত্যুঞ্জয়। মূৰত আঘাতপ্ৰাপ্ত হোৱা মৃত্যুঞ্জয়ক ততাতৈয়াকৈ শ্ৰীনগৰৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও বৃহস্পতিবাৰে প্ৰায় 6:30 শেষ নিশ্বাস ত্যাগ কৰে বীৰ জোৱানগৰাকীয়ে। মৃত্যুঞ্জয়ৰ নশ্বৰ দেহ আজি মোহনবাৰী বিমানবন্দৰ পোৱাৰ পাছত চি আৰ পি এফ বাহিনীয়ে বিমানবন্দৰতে সামৰিক মৰ্যাদাৰে গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। বিমানবন্দৰৰ পৰা মৃতদেহ সমদলেৰে ধেমাজি গেলুৱা অভিমুখে নিব আৰু তাতেই বীৰ জোৱানজনৰ মৃতদেহ সৎকাৰ কৰিব। শ্বহীদ কনষ্টেবল মৃত্যুঞ্জয় চুতীয়া 115वीं वाहिनी गंदरबल में तैनात थे, जो कि जम्मू कश्मीर का एक उपद्रवग्रस्त आतंकवादग्रस्त इलाका है। दिनांक 23 दिसंबर को करीब संध्या 4:30 बजे जब ये अपनी सेवा देश के लिए दे रहे थे, एक ग्रेनेड अज्ञात आतंकवादियों द्वारा इनकी तरफ में फेंका गया, जो कि फटने के कारण से इनके मुख पृष्ठ में लगा और उसके कारण से रक्तस्राव हुआ और इनको तुरंत सौरा इंस्टीट्यूट श्रीनगर में ले जाया गया, जहां पर कि दिनांक 24 दिसंबर को संध्या करीब 5:30 बजे इनका देहावसान हो गया और ये वीरगति को प्राप्त हो गए। इनका गृह स्थान ग्राम लखुआ खुलाजान धेमाजी है और इनका पार्थिव शरीर को अभी श्रद्धांजलि देने के बाद में गृह स्थान पर ले जाया जा रहा है। जय हिंद। ब्यूरो रिपोर्ट, न्यूज नेस्ट। द इम्प्लीमेंटेशन ऑफ साइंस एंड टेक्नोलॉजी इज अ ब्लेसिंग फॉर द एंटायर यूनिवर्स इन 21st सेंचुरी। एट दिस टाइम ब्रह्मपुत्र कॉलेज गुवाहाटी ऑफरिंग बीएससी नर्सिंग and BSc Medical Lab Technology under Srimant Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.